Hello friends, welcome to my channel. Aru aji moi apunalokok loi jam prithibir khudrotom nodi dip Umananda loi ar mur logor ase Arpana Musfia. Then the bodo aji video tu arambho koru. Eya hoise amar dhuniya rasta Brindavan path. Subarna.
ওলাই গলো আমি এতিয়া আই গলো এতিয়া মন্দিরলে প্রবেশ করিম এতিয়া এইখনেই হৈছে উমানন্দ মন্দিৰত প্ৰৱেশ কৰাৰ মুখ্য দুৱাৰ আৰু এই দুৱাৰেদি আমি অসংখ্য সিঁড়ি পাৰ হৈ মন্দিৰত প্ৰৱেশ কৰিবলৈ সক্ষম হ'ম দেখিবলৈ পোৱা হৈছে অসংখ্য মানুহৰ ভিৰ ধৰ্মীয় আখ্যানমতে উমানন্দ নাম উমা আৰু আনন্দ এই দুই শব্দৰে গঠিত উমা হৈছে পাৰ্বতীৰ অন্য এটি নাম হিন্দু শাস্ত্ৰমতে উমাৰ আনন্দৰ বাবে ভগৱান শিৱয়ে এই দ্বীপটো সৃষ্টি কৰিছিল জনবিশ্বাসমতে শিৱই ইয়াত ভয়ানন্দ ৰূপেৰে বিৰাজমান হৈ আছিল কালিকা পুৰাণৰ এক আখ্যানমতে সতীৰ মৃত্যুৰ পিছত শিৱ ঘোৰ তপস্যাত নিমগ্ন হৈছিল শিৱৰ তপস্যা ভাঙিবলৈ দেৱতাসকলে কামদেৱৰ সহায় ল'লে আৰু তপস্যা ভংগ হোৱাত খঙত ক্ৰোধত শিৱয়ে কামদেৱক এই স্থানতে একে স্থানতে ভস্ম কৰি পেলায় সেয়ে ইয়াৰ নাম হৈছিল ভস্মাঞ্চল এতিয়া আমি ফুল চাকি ললোঁ পূজা কৰিবলৈ গৈছোঁ মই আৰু ভাইটি দিবাকৰ চলিয়ে কুলিৰ মাত শুনিছেনে ইতিহাসৰ পাতত উমানন্দৰ বিষয়ে আছে যে 1694 চনত আহোম স্বৰ্গদেউ গদাধৰ সিংহই গৰগয়া সন্দিকৈ ফুকনক উমানন্দ মন্দিৰ নিৰ্মাণ কৰিবলৈ আদেশ দিছিল 1897 চনৰ ভূমিকম্পত এই মন্দিৰৰ বিস্তৰ ক্ষতিসাধন কৰিছিল তাৰ পিছত স্থানীয় সদাগৰে ইয়াৰ পুনৰ নিৰ্মাণ কৰে এই মন্দিৰত বৈষ্ণৱ আৰু সভ্য দুয়ো শৈলীৰে মিশ্ৰিত আৰু স্পষ্ট নিদৰ্শন পোৱা যায় ইয়াত শিৱ পাৰ্বতী গণেশ বিষ্ণু আদিৰ লগতে অন্যান্য দেৱ দেৱীৰ অসমীয়া শৈলীৰ মূৰ্তি পোৱা গৈছে পুনৰনিৰ্মাণ আৰু মেৰামতিৰ সময়ত ইয়াৰ দেৱালয়বোৰত কিছুমান বৈষ্ণৱ লিপি খোদিত কৰা হৈছে উমানন্দ দ্বীপত সিঁচৰতি হৈ থকা বিভিন্ন শিল্পত ভাস্কৰ্যৰ নমুনা দেখিবলৈ পোৱা গ'ল উমানন্দৰ উমানন্দ দেৱালয়ত প্ৰতি বছৰে ধুমধামেৰে মহাশিৱৰাত্ৰি পালন কৰা হয় শিৱৰাত্ৰিৰ বাবে উমানন্দ আৰু ব্ৰহ্মপুত্ৰৰ পাৰত মেলা বহে ভগৱান শিৱৰ প্ৰতি উৎসৰ্গিত সোমবাৰ উমানন্দৰ বাবে পবিত্ৰবাৰ প্ৰতি অমাৱস্যা আৰু সোমবাৰে উমানন্দত দূৰ দূৰণিৰ পৰা ভক্তৰ সমাগম হয় ব্ৰহ্মপুত্ৰৰ বুকুত অৱস্থিত উমানন্দ হৈছে পৃথিৱীৰ ক্ষুদ্ৰতম নদীদ্বীপ আৰু ইয়াক পাৰৰ পৰা চালে পেষম ধৰি থকা ময়ূৰ এটিৰ দৰে দেখি বাবে দ্বীপটোক ইংৰাজে নাম দিছিল ময়ূৰ দ্বীপ বা পিকক আইলেণ্ড বন্ধু বান্ধৱীসকল আপোনালোকে যদি প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে তেতিয়াহ'লে উমানন্দ মন্দিৰক লৈ দুটা প্ৰশ্ন আহে তাৰ ভিতৰত হ'ল উমানন্দ মন্দিৰটো কোনে নিৰ্মাণ কৰিছিলে আৰু কেতিয়া নিৰ্মাণ কৰিছিলে কোনে নিৰ্মাণ কৰিছিলে গদাধৰ সিংহই নিৰ্মাণ কৰিছিলে 1694 আৰু পিকক আইলেণ্ড বুলি কাক কোৱা হয় উমানন্দ মন্দিৰক কোৱা হয় আৰু পৃথিৱীৰ ক্ষুদ্ৰতম নদী দ্বীপটো কি উমানন্দ বহুত ভাল কাম কৰিছে ডাব পিন্ধিছে এনেকৈ গতিকে আপোনালোকে যদি কেতিয়াবা আহে এফালে যদি কিবা খাই কিবা চিপ্ছ খায় এনেকৈ পেলাব আপোনালোকে ইয়াতে পেলাব ইয়াৰ ব্যৱস্থাটো কৰি দিছে এয়া আপোনাৰ লগত অতি ভক্তি সুন্দৰকৈ দেখিছে খুব সুন্দৰ পৰিৱেশ গৰম হৈছে আপুনি
যদিহে গুৱাহাটীত বিশুদ্ধ হাৱা খাবলৈ পোৱা নাই তেন্তে আপুনি উমানন্দ মন্দিৰ আহক। ইয়াত বহুত সুন্দৰ পৰিৱেশ আৰু বহুত বিশুদ্ধ আপুনি অক্সিজেন ইয়াতে পাব, গতিকে আপুনি ইয়ালৈ আহক। আটাইতকৈ ডাঙৰ কথাটো হৈছে মানে উমানন্দ অহাৰ পিছত কাৰোবাৰ যদি মূত্ৰ বিসৰ্জন কৰিব হয় আপোনালোকে সেই ছাইডত আপোনালোকে মূত্ৰ বিসৰ্জন কৰাৰ ব্যৱস্থা আছে, কাৰণ এইটো আটাইতকৈ প্ৰয়োজনীয়। উমানন্দ মন্দিৰ দৰ্শন কৰা হৈ গ'ল আৰু এতিয়া আমি উভতনি যাত্ৰা। অকল এইটো কি লৈছা দিবাকৰ? অঁ ইয়াত মানে ফ্ৰেছ ফল মূল এইটো মানে ফেভৰেট হয়, আমি চবেই খাম, পাঁচজনো খাম। এতিয়া ফ্ৰেছ ফল মূল আমি লৈ লওঁ। মই লওঁ আৰু বেলেগ খাইছে, এক প্লেটত 10 টকা লৈছে। আপোনালোকে আহিলে খাব পাৰিব দেই। আহি আহি এতিয়া আমি উমানন্দ মন্দিৰৰ পৰা সেইটো ঘাট পালোহি আৰু এতিয়া আমি ঘৰলৈ যাম। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। থ্যাংক ইউ।